ডিভাইস আমি ঘৰত সহজ পদ্ধতিৰে অতি কম সময়ৰ ভিতৰত আৰু একদম কম বস্তুৰে কেনেকৈনো এটা টেষ্টি পিজ্জা তৈয়াৰ কৰিব পাৰোঁ তাকেই চাওঁ আহকচোন। আমাক পিজ্জাটো বনাবলৈ হ'লে তিনিবিধ বস্তু লাগিব পিজ্জা টপিংছৰ কাৰণে, পিঁয়াজ, বিলাহী আৰু কেপচিকাম। এতিয়া পিজ্জা চচ তৈয়াৰ কৰিম। পিজ্জা চচ তৈয়াৰ কৰিবৰ কাৰণে আমাক লাগিব সৰু সৰুকৈ কাটি লোৱা বিলাহী, সৰু সৰুকৈ কাটি লোৱা পিঁয়াজ, তেজপাত এখিলা, শুকান জলকীয়া, জালুক অকণমান আৰু কেইফুটামান নহৰু সৰুকৈ কাটি লোৱা। এতিয়া এখন ফ্ৰাই পেন ল'ম আৰু ফ্ৰাই পেনখন গৰম হ'বলৈ দিম। গৰম হোৱাৰ পিছত ৰিফাইন তেল দিম। আপোনালোকে অলিভ অইলো ইউজ কৰিব পাৰে, কিন্তু মই ৰিফাইন তেল ইউজ কৰিছোঁ। এতিয়া তেলখিনি দিয়া হোৱাৰ পিছত আমি গৰম হ'বলৈ দিম। তেলখিনি গৰম হোৱাৰ পিছত তাত দিম জালুক আৰু কাটি থোৱা নহৰুখিনি। এতিয়া এইখিনি আমি ভালদৰে ভাজিম আৰু নহৰুখিনিৰ পৰা এটা ধুনীয়া গোন্ধ নোলোৱালৈকে আমি ভাজি থাকিম। আৰু গোন্ধ ওলোৱাৰ পিছত আমি তাত দিম তেজপাত, শুকান জলকীয়া আৰু কাটি থোৱা পিঁয়াজখিনি। এতিয়া আমি এইখিনি ভালদৰে লৰাই দিম। এনেকৈ আমি লৰাই থাকিম। এতিয়া এইখিনি লৰাই হোৱাৰ পিছত আমি দিম ইয়াত কাটি থোৱা বিলাহীখিনি। আৰু দিম সোৱাদ অনুযায়ী নিমখ। আৰু কালাৰৰ কাৰণে আমি দিম এক চামুচ কাশ্মীৰী মিৰ্চ। এতিয়া আমি এইখিনি ভালদৰে লৰাই দিম। এনেকৈ আমি ভাজি থাকিম আৰু এনেকৈ ভাজিব লাগিব যাতে বিলাহীখিনি ভালদৰে গলি যায়। এয়া বিলাহীখিনি গলি গৈছে আৰু গলি যোৱাৰ পিছত মই এতিয়া গেছ অফ কৰি ঠাণ্ডা হ'বৰ কাৰণে ৰাখি দিম। এতিয়া একেখন ফ্ৰাই পেনেই ল'ম আৰু ফ্ৰাই পেনখনত তেল এড নকৰোঁ কাৰণ আগৰে অলপ আছে আৰু ফ্ৰাই পেনখন গৰম হোৱাৰ পিছত পিজ্জা টপিংছৰ কাৰণে কাটি থোৱা পিঁয়াজ, বিলাহী আৰু কেপচিকামখিনি দি আমি অকণমান ভাজি ল'ম। সিজি যোৱাকৈ ভাজি নলওঁ, অকণমান ভাজি ল'ম। এয়া মোৰ ভাজি হৈ গ'ল আৰু এতিয়া মই গেছ অফ কৰি নমাই থওঁ। এয়া পিজ্জা চচৰ বস্তুখিনি ঠাণ্ডা হৈছে আৰু এতিয়া মিক্সিত গ্ৰাইণ্ড কৰি ল'ম। এয়া মিক্সিত গ্ৰাইণ্ড কৰি ল'লোঁ আৰু এটা ধুনীয়া কালাৰ আহিছে। এতিয়া পিজ্জা চচটো অকণমান মিঠা কৰিবৰ কাৰণে আমি অকণমান তাত টমেটো কেটচআপ ইউজ কৰিম। অকণমান ইউজ কৰিছোঁ। এতিয়া আমি এইখিনি ভালদৰে মিক্স কৰি ল'ম। এয়া মোৰ মিক্স হৈ গ'ল। এতিয়া এটা পিজ্জা ব্ৰেড ল'ম। আপোনালোকে ঘৰত ময়দাৰেও পিজ্জা ব্ৰেডটো তৈয়াৰ কৰিব পাৰে আৰু পিজ্জা ব্ৰেডৰ ওপৰত এতিয়া চচখিনি ধুনীয়াকৈ লগাই দিম চাৰিও চাইডে।
লগোৱা হৈ গ'ল। এতিয়া মই যিখন থালত বনাম থালখনত অকণমান বাটাৰ লগাই লৈছোঁ, আপোনালোকে ৰিফাইন তেলো লগাব পাৰে। এতিয়া পিজ্জা ব্ৰেডটো বাটাৰ লগোৱা থালখনৰ ওপৰত থৈ দিলোঁ আৰু পিজ্জা ব্ৰেডটোৰ ওপৰত ভাজি লোৱা পিজ্জা টপিংছবিলাক দি দিম, বিলাহী, কেপচিকাম, পিঁয়াজ। মই দুটা লেয়াৰ কৰিম। এতিয়া মই ফাৰ্ষ্ট লেয়াৰটো দিলোঁ আৰু এতিয়া লাগিব চীজ লাগিব। মোৰ তাত আছে স্লাইচ চীজ আৰু মই সৰু সৰুকৈ কাটি ল'লোঁ। এতিয়া সৰু সৰুকৈ কাটি লোৱা চীজখিনি দিলোঁ, তাৰে ওপৰত আকৌ মই এতিয়া ছেকেণ্ড লেয়াৰটোৰ কাৰণে টপিংছবিলাক দি দিলোঁ, বিলাহী, কেপচিকাম, পিঁয়াজখিনি। তাৰে ওপৰত মই আকৌ চীজবিলাক দি দিলোঁ। এতিয়া গেছটো অন কৰি এখন ফ্ৰাই পেনৰ ওপৰত পিজ্জা থালখন মই উঠাই দিছোঁ আৰু পিজ্জাটোৰ ওপৰত শুকান জলকীয়া গুড়ি কৰি দি দিছোঁ। আপোনালোকে বজাৰৰ পৰা ৰেড ফ্লিক্স কিনি আনিও দিব পাৰে, কিন্তু মই শুকান জলকীয়া গুড়ি কৰি দি দিছোঁ। এতিয়া মই পিজ্জাটো 20 মিনিটৰ কাৰণে গেছৰ ওপৰত উঠাই দিম। এয়া মোৰ 20 মিনিট পিছত পিজ্জাটো ৰেডি হৈ গৈছে। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব পাৰে, একদম ইজি আৰু খাবও টেষ্টি হয়। যদিহে মোৰ ভিডিঅ'টো ভাল লাগিছে তেন্তে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব।